নলবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত পলাকবাৰী গাঁৱৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত এটি পৰিয়ালক চেক প্ৰদান চেক প্ৰদান কাৰ্যসূচীত বিজেপিৰ উত্তৰ বৰশিলাৰৰ বুথৰ সম্পাদক ৰমেন কলিতা বুথৰ সভাপতি দীপক কলিতাকে ধৰি কেইবাজনো বিজেপি কৰ্মী উপস্থিত থাকে দুৰাৰোগ্য ৰোগত আক্ৰান্ত যোগেন কলিতাৰ পুত্ৰ শংকৰ কলিতা আৰু দীপালী কলিতাৰ হাতত বিশ হাজাৰ টকাৰ চেক প্ৰদান কৰে আমাৰ মানে যোৱা কিছুদিন ধৰি আমাৰ মানে প্ৰয়াত তেখেতৰ মৃত্যু হৈ গ'ল ইতিমধ্যে তেখেতে মৃত্যু হোৱাৰ আগতে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ থকা অৱস্থাত আমি তেখেতৰ বিধায়ক সেৱা কেন্দ্ৰ নলবাৰীৰ জয়ন্ত মল্ল বৰুৱা সেৱা কেন্দ্ৰত আমি এপ্লিকেশ্যন কৰিছিলোঁ এপ্লিকেশ্যন কৰাৰ পাছত চেকখনত অলপ দেৰি হঠাতে মানে মৃত্যুবৰণ কৰিবলগীয়া কৰে আৰু মৃত্যুবৰণ কৰাৰ পিছত তেখেতসকলৰ মানে চেকখন পৰিয়ালৰ হাতত আজি আমি দিবলৈ আহিছোঁ ওঠৰ নম্বৰ বথৰ তেখেতক আমাৰ ঘটাৰ হয় আৰু তেখেতে প্ৰয়াত মানে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যি ফাণ্ডৰ পৰা আমাৰ নলবাৰী সমষ্টিৰ জনপ্ৰিয় বিধায়ক জয়ন্ত মল্লবা তথা মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব তেখেতৰ তত্বাৱধানত আমাক এই চেকখন মানে আজি ইয়াত দিবলৈ পঠাইছে আমি ওঠৰ নম্বৰ বোটৰ পৰা আহি তেখেতসকলৰ পৰিয়ালক আমি চেকখন প্ৰদান কৰিম এই সন্দৰ্ভত আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু নলবাৰী সমষ্টিৰ বিধায়ক জনপ্ৰিয় বিধায়ক জয়ন্ত মল্ল বৰুৱা তথা মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব যে আমাৰ ওঠৰ নম্বৰ বুথত উত্তৰ বৰ্হিৰাল যে আমি বি টি ডিত পঢ়োঁ তথাপিতো আমি সমষ্টি নলবাৰী তথাপিতো আমাৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ থকা যিসকল মানুহক আমি এপ্লিকেশ্যন কৰিছিলোঁ সেইসকল মানুহক আমি মানে চেক প্ৰদান কৰিবলৈ আমি আগ্ৰহী হৈছোঁ আৰু তেখেতসকলে আমাৰ সহায় সহযোগিতাখিনি আগবঢ়াইছে সেই ক্ষেত্ৰত আমি অসম চৰকাৰক আৰু আমাৰ জয়ন্ত মল্ল বৰুৱাদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলক বিছ হাজাৰ টকাৰ চেকখন প্ৰদান কৰিছে আনন্দিত হৈছোঁ আৰু আমি নলবাৰী সমষ্টিৰ অন্তৰ্গত আমি পৰি আছোঁ এই উত্তৰ বয়সৰ নিজ বয়ালগাঁও নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট নিউজেন